শঙ্কর জ্যোতি শইকীয়া আপোনাৰ কাখলৈ আহিছো আপোনাৰ জ্যোতি সবিশেষ জানিব বিচাৰিছো হয় এঞ্জেলা চাওক এটা চাঞ্চল্যকৰ ঘটনা যে শিৱসাগৰ নগৰৰ মাজমজিয়াত থকা যি পিয়লি ফুকন নগৰ আৰু পিয়লি ফুকন নগৰৰ যি কমলেশ্বৰী উচ্চ মাধ্যমিক বিদ্যালয় সেই উচ্চ মাধ্যমিক বিদ্যালয়ৰ এটা এনে কাণ্ড সংঘটিত হৈছে যে সকলোকে হতবাক কৰি তুলিছে যে এজন দ্বিতীয় শ্ৰেণীৰ ছাত্ৰই ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক চোকাস্ত্ৰৰে আক্ৰমণ কৰে আৰু আক্ৰমণৰ ফলত আহত ছাত্ৰজনক কাষতে থকা চিকিৎসালয়ত ভৰ্তি কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যেই আৰক্ষী আহি ঘটনাস্থলী পাইছেহি আৰু সকলোৱে দেখি হতবাক হৈছে যে এজন দ্বিতীয়জনী ছাত্ৰ কণমানি ছাত্ৰ আৰু কণমানি ছাত্ৰজনে এনে কাণ্ড কিয় সংঘটিত হ'বলৈ পালে আৰু এই বিষয়ে আমি যেতিয়া স্কুল কৰ্তৃপক্ষক প্ৰশ্ন কৰিছিলোঁ তেতিয়া স্কুলৰ যিগৰাকী প্ৰধান শিক্ষয়িত্ৰী তেওঁ জানিবলৈ দিলে যে বিদ্যালয়ত এই কাজিয়াৰ সূত্ৰপাত হৈছিল এই ছাত্ৰকেইজনৰ মাজত আৰু বিদ্যালয়ৰ পৰা বাহিৰত গৈ যিজন ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰজনক খাৰু আৰু চোকা অস্ত্ৰৰে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰজনে আক্ৰমণ কৰে যাৰ ফলত তেওঁ আহত হৈ ইতিমধ্যে কাষতে থকা এখন ব্যক্তিগত নাৰ্ছিং হোমত তেওঁ চিকিৎসাধীন অৱস্থাত থাকিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে দুয়োগৰাকী ছাত্ৰৰ পৰিয়ালৰ লোকে কি কৈছে হয় চাওক যিগৰাকী দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ প্ৰকৃততে যিবোৰ ল'ৰা ছোৱালী প্ৰকৃততে পিতৃ মাতৃহীন ল'ৰা ছোৱালী সেইসমূহ ল'ৰা ছোৱালীক এই বিদ্যালয়খনত এটা চেণ্টাৰ আছে যে সেই ছাত্ৰ ছাত্ৰী বা সেই কণমানি শিশুসকলক আমি ইয়াত শিক্ষা দিয়া হয় বয়স বেছি হ'লেও যাতে প্ৰথম শ্ৰেণীৰ পৰা তেওঁলোকে পুনৰ শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ ব্যৱস্থা কৰা আছে এতিয়া দুয়োগৰাকী ছাত্ৰৰ তেনে পৰিয়ালৰ কোনো লোক নাছিল হয়নে হয় তেনে যিজন ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ তেওঁৰ পৰিয়ালৰ লোক আহিছে কিন্তু যিজন দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ তেওঁৰ কিন্তু পৰিয়ালৰ লোক নাই আৰু ইতিমধ্যে ছাত্ৰজনে যিহেতু আমি এই মুহূৰ্তত ছাত্ৰজনৰ নামো উল্লেখ কৰিব নোৱাৰোঁ বা তেখেতক আমি দেখুৱাবও নোৱাৰোঁ কেমেৰাৰ সন্মুখত কিন্তু তেওঁ আমাৰ আগত ইতিমধ্যে ব্যক্ত কৰিছিল যে কিদৰে আক্ৰমণ কৰিলে কিহৰ বাবে আক্ৰমণ কৰা হৈছে কিবা কথা আছিল নেকি তেওঁলোকৰ মাজত কিবা অন্যান্য কিবা কাৰণ থাকিব পাৰে নেকি যাৰ বাবে এই ধৰণে আচলতে তেওঁলোকে এই ঘটনাটো সংঘটিত কৰিলে অস্ত্ৰ লৈ আক্ৰমণ কৰাৰ দৰে ঘটনা স্বাভাৱিকতে সৰু এটা কথাটো হ'ব নোৱাৰে তেওঁলোকৰ ভিতৰত চোৱাত কিবা বেলেগ ধৰণৰ সমস্যাৰ সৃষ্টি হৈছিল নেকি বেলেগ কিবা সংঘাত আছিল নেকি কিবা উল্লেখ কৰিছে নেকি ছাত্ৰগৰাকীয়ে চাওক এজনে ইতিমধ্যে তেনে কোনো বিশেষ কথা তেওঁ উল্লেখ কৰা নাই ছাত্ৰজনে মাত্ৰ এটা কথাই ৰাজিবলৈ দিয়ে যে স্কুলৰ পৰা যেতিয়া ছুটি হয় তেওঁলোক ওলাই গৈছিল ওলাই যাওঁতে পথত তেওঁলোকৰ মাজত কোনো কথাত কাজিয়া হ'ল আৰু কাজিয়াৰ পিছতেই যিজন দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰজনে কোনো কথা অৱতাৰণা নকৰাকৈ হাতত তেওঁ খাৰু পিন্ধি আছিল খাৰুৰে আক্ৰমণ কৰে আৰু এক চুৰিজাতীয় এক চোকা অস্ত্ৰ যিজন ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ তেওঁ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰজনৰ পিঠিত সোমোৱাই দিয়ে গতিকে ইয়াৰ পিছতে সংকটজনক অৱস্থাত কাষতে থকা যি ব্যক্তিগত খণ্ডৰ নাৰ্ছিং হোম আছে তাতে ছাত্ৰজনক ভৰ্তি কৰা হয় ইতিমধ্যে ছাত্ৰজনৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে শেহতীয়াকৈ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে যে এইসমূহ বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীসকলে যাতে কোনো ধৰণৰ তেনে সঁজুলি নিব নোৱাৰে চোকা অস্ত্ৰ নিব নোৱাৰে এইবোৰ যাতে নিব নোৱাৰে তাৰ বাবে বেগসমূহ চেকিং কৰাৰ এটা ব্যৱস্থা কৰা হৈছিল গতিকে এই বিদ্যালয়খনত বেগবোৰ নিৰীক্ষণ কৰা হোৱা নাছিল নেকি ল'ৰা ছোৱালীয়ে কি আনে কি নানে হয় চাওক এনজেলা আমি এই বিষয়ে প্ৰধান শিক্ষয়িত্ৰীগৰাকীক আমি প্ৰশ্ন কৰিছিলোঁ তেখেতে আমাক জানিবলৈ দিয়ে যে মাত্ৰ দুই নে তিনিদিন পূৰ্বে সেই ছাত্ৰজনক স্কুলত ভৰ্তিঘৰত নামভৰ্তি কৰিছিল আৰু বিদ্যালয়ৰ যিটো স্পেচিয়েল চেণ্টাৰ অৰ্থাৎ য'ত এই ছাত্ৰ ছাত্ৰীসমূহক বা এই শিশুসকল যিসমূহ অঘৰী শিশু সেই অঘৰী শিশুসকলক শিক্ষা দিয়া হয় সেই বিদ্যালয়খনৰ যদিও প্ৰাংগণতেই আছে তাৰ কিন্তু শিক্ষক শিক্ষয়িত্ৰীসকল বেলেগ গতিকে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে প্ৰকৃততে এজন দ্বিতীয় শ্ৰেণীৰ ছাত্ৰই যে এনেকুৱা এটা কাণ্ড সংঘটিত কৰিব সেই বিষয়ে তেওঁলোক গোটেই বিষয়টো যথেষ্ট স্পৰ্শকাতৰ এটা ভাল পদক্ষেপ যে পিতৃ মাতৃ নোহোৱা সেইসকল ছাত্ৰ ছাত্ৰীক এনেধৰণে শিক্ষা দিয়া এটা ব্যৱস্থা কৰিছে খুব ভাল পদক্ষেপ কিন্তু তাৰ সমান্তৰালকৈ নৈতিক শিক্ষা দিয়াটো যথেষ্ট জৰুৰী বা তেওঁলোক বা কি সমস্যাত ভুগিছে যাৰ ফলত এনেধৰণৰ ঘটনা সংঘটিত হ'ল এই কথাবোৰ কৰ্তৃপক্ষই চোৱাটো খুব জৰুৰী আমি ধন্যবাদ জনাইছোঁ আপোনাক পৰৱৰ্তী মুহূৰ্তত এই খবৰ সবিশেষ জনাম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।